কিদৰে পাটৰ কাপোৰ তৈয়াৰ কৰে আৰু মই এই শুৱালকুছিৰ তিনিটা পাৰ্টত মই আমাৰ বস্ত্ৰশিল্পৰ আজিৰ বৰ্তমানৰ অৱস্থাৰ কেনেকুৱা পৰ্যায়ত আছে মই সকলোখিনি সামৰি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। আশা কৰিছোঁ ভিডিঅ'কেইটা আপোনালোকে শ্বেয়াৰ কৰি দিব যাতে আমাৰ ৰাইজেও সকলোখিনি গম পায়। গতিকে আহক আজি ভিডিঅ'টোৰ মাজলৈ যাওঁ। সঁচাকৈ শুৱালকুছিখন চাই বিৰাট ভাল লাগিল। ইয়াতে অকল বস্ত্ৰ নগৰী বুলি ক'লে ভুল হ'ব, ইয়াতে সত্ৰ কেইবাখনো সত্ৰ দেখিলোঁ আৰু ধৰ্মৰ লগতে আচলতে লিখিয়ে দিছে আপোনাৰ গেটখনত লিখাই আছে ধৰ্ম কৰ্মৰ মানে আপোনাৰ মিলনভূমি, ধৰ্ম কৰ্মৰ মিলনভূমি শুৱালকুছি। গতিকে ইয়াতে ধৰ্মৰ লগতে কৰ্মৰো মানে সম্পূৰ্ণ মানে প্ৰকাশ পাইছে। গতিকে বিৰাট ভাল লাগিলে। আপোনালোকক মই আজি মানে গোটেইখিনি বস্তু এই ভিডিঅ'টোত মই দিবলৈ চেষ্টা কৰিলোঁ। গতিকে বলক আৰু কি দেখুৱাব পাৰোঁ চাই থাকক ভিডিঅ'ত। মই আহিছোঁ এয়া নিহাৰিকা চিল্ক ফেক্টৰী। এয়া দেখিছে নিহাৰিকা চিল্ক ফেক্টৰীত আহিছোঁ। সোমাই আপোনালোকক দেখুৱাবলৈ মই চেষ্টা কৰিম। এয়াত এয়া সূতা কালাৰ কৰি থকা দেখিছোঁ আমি। কি কৰে কৈ দিয়কচোন অকণমান। কেঁচা অঁ চাওঁ চাওঁ ন কেঁচা আহে। আচ্ছা অঁ আচ্ছা আমাক কালাৰ ড্ৰাই কৰি ইয়াতে কালাৰ কৰিব। অঁ এয়া কালাৰ কৰি আছে ন। আৰু ফেক্টৰীটো ক'ত আছে? অঁ আচ্ছা আচ্ছা দাঙি দিয়কচোন অকণমান। অঁ এইয়া অঁ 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 আচ্ছা সূতাটো কালাৰ কৰি থকা হৈছে। বিৰাট ভাল লাগিছে। আজি আপোনালোকক মই দেখুৱাইছোঁ সূতাটো। এতিয়া কেঁচা সূতা আহে, কেঁচা সূতাটো ইয়াতে কালাৰ কৰা হয়। তো আপোনালোকক মই আকৌ ফেক্টৰীটো দেখুৱাই আছোঁ। অঁ আচ্ছা শিপিনীসকল ইয়াতে চব থাকে নেকি? অঁ আচ্ছা অঁ ইয়াতে শিপিনীসকলো ইয়াতে থাকে আৰু মানে মেইন ফেক্টৰীটোলৈ লৈ আহিছোঁ আপোনালোকক। আচ্ছা এইফালেও আছে ন মানুহখিনি? এইফালেও আছে। অঁ সুন্দৰ ব্যৱস্থা কৰি দিছে ন থাকিবলৈ। গোটেইখিনি ইয়াতে থাকে, ইয়াতে কাম কৰে ন? অঁ আচ্ছা বহুত ডাঙৰ এখন গাঁৱেই দেখোন। অঁ আচ্ছা ভিতৰলৈ আহিছোঁ, ফেক্টৰীৰ ভিতৰলৈ। অঁ বা বহুত ডাঙৰ দেই। ইয়া আচ্ছা অঁ ইয়াতে কালাৰ কৰা হয় ন? বা বহুত ডাঙৰ দেখোন। কোনোবা বৈ আছে নেকি? কিমান শাল আছে আপোনাৰ ইয়াতে? আচ্ছা 58। অঁ এইটো মুগা ন? খাটি মুগা। অঁ দেখিছে ইয়াত খাটি মুগা ইয়াতে বৈ থকা আছে। মেখেলা চাদৰ ন? অকণমান দেখুৱাই দিয়কচোন। অঁ এয়া দেখিছে এয়া খাটি একদম পুৰা পিয়'ৰ মুগা কাপোৰ বৈ আছে ইয়াতে। হয় নেকি? হয় হয়। অঁ এইবোৰ চব আপোনালোকৰ হেৰি নেকি মানে ডিজাইন? অঁ ডিজাইন এইবোৰ। অঁ ইয়াৰ পৰা অঁ এইবোৰ চব মহুৰা বটাই। অঁ এইবোৰ চব ডিজাইন ন? এই ডিজাইনবোৰ ক'ৰ পৰা আনে আপোনালোকে? কম্পিউটাৰত বনোৱা হয়। বহুত ডাঙৰ ফেক্টৰী নিহাৰিকা চিল্ক ফেক্টৰী। নাম শুনি আছিলোঁ, আজি দেখিলোঁ, বিৰাট ভাল লাগিছে। এয়া আপোনালোকক দেখুৱালোঁ। অঁ ক'ত আছে চাওঁ? অঁ ঘৰৰ ভিতৰত আছে ন? আচ্ছা এয়া ইয়াতে তেওঁলোকে ইয়াতে কাপোৰৰ ব্যৱস্থা ৰাখে। অকণমান আপোনালোকক দেখুৱাই দিওঁ। এইফালেও আছে। বাপৰে বাপৰে বহুত আছে দেই, বহুত আছে কাপোৰ।
আপোনালোকক যেনেকুৱা ধৰণৰ কাপোৰেই লাগে সকলোখিনি ইয়াতে পাব। চাওক কিমান আছে ভেৰাইটিজ। চাওক কি ধুনীয়া। আপোনালোকৰ কইনা সাজৰ পৰা আৰু মানে সকলোখিনি মানে ভেৰাইটিজ আছে। এয়া দেখিছে তেওঁলোকে খুলি দেখাইছে। এনেকৈ আপোনালোকৰ লৱেষ্ট প্ৰাইচটো কেনেকুৱা কাপোৰৰ? লৱেষ্ট প্ৰাইচ 6500 টকাত পাব। তাতকৈ তলত আপুনি কাপোৰ নাপাব। 6500 টকাৰ পৰা ষ্টাৰ্টিং হয় আৰু আপ টু কিমানলৈকে আছে আপোনালোকৰ? বাজেট মানে কাষ্টমাৰ বাজেটৰ ওপৰত নিৰ্ভৰ কৰিব আপোনালোকে আপ টু কিমান পাৰে। আৰু ষ্টাৰ্টিং ৰেঞ্জ হৈছে ইয়াতে মানে আপোনাৰ 6500। আচ্ছা, এনেকুৱা মই এযোৰ দেখুৱাইছোঁ আপোনালোকৰ ষ্টাৰ্টিং 6500ৰ এযোৰ কাপোৰ মই আপোনাক বিৰাট সুন্দৰ। চাওক ৱাও, বিৰাট ভাল লাগিছে। আৰু এইটো বেলেগ বেলেগ কালাৰ পাই যাব ন? অঁ বা বৰ ভাল লাগিছে দেই। এয়া চাওক 6500ৰ কাপোৰ ইমান ধুনীয়া, মানে বহুত ধুনীয়া। অঁ তাকেতো অঁ হেভি। অঁ এইযোৰ অনলি এইটোতো আপোনাৰ দোকানতো বহুত দাম পৰিব। অঁ মানে হ'লচেলত মানে পোৱা যায় আৰু ভাল লাগিছে পাই। এইযোৰ কিমান ক'লে? অনলি 7000। এনে অলপ কমকৈ দিয়ে নে? একদম মানে ফিক্সেই আৰু। এইবোৰতো দহিবোৰ আজিকালি ভেৰাইটিজ কালাৰৰ মানে ভেৰাইটিজ হিচাপে বনায় না। আগতেতো চিম্পুল দহিটো বনাইছিল, আজিকালি মানে এইটো দহিটো বহুত বেলেগ বেলেগকৈ কৰেতো। ভাল লাগিছে চা। মানে সেইবোৰ শাৰী চাৰীবিলাকত যেনেকুৱাকৈ আজিকালি হৈছে মানে সেই তেনেকৈ পাট কাপোৰতো তেনেকুৱাই হৈ গৈছে আৰু। অঁ আচ্ছা, এতিয়া আপোনালোকৰ এইবোৰ কাপোৰ ইণ্টাৰনেশ্যনেল লেভেলত যায়গৈ নে? ক'লে গৈছে এতিয়ালৈকে? আচ্ছা গৈ থাকে। আচ্ছা আচ্ছা, ইয়াতে মানে আপোনালোকৰ পূৰা সূতাৰ ষ্টক ন এইবোৰ? অ' বা বঢ়িয়া। গুণাবোৰ কেনেকুৱা? এইবোৰ গুণা ন? আচ্ছা আচ্ছা, আপোনালোকৰ গুণাবোৰৰ কেনেকুৱা? কিমান দামৰ পৰা ষ্টাৰ্টিং হয়? 2000, 2500, 2700 তেনেকুৱা। আচ্ছা আচ্ছা। এইবোৰ গুণাবোৰ ক'ৰ পৰা আনে? ৰাজস্থানৰ পৰা? তামিলনাডু। অঁ, আৰু ষ্টাৰ্টিং প্ৰাইচ 2000ৰ পৰা ষ্টাৰ্টিং হয়? আমাৰ গুণাটো 1500 পৰা ষ্টাৰ্টিং হয়। 1500। অঁ আচ্ছা আচ্ছা। অঁ সেইটো ডিফাৰেঞ্চটো দেখিছেনে? আচ্ছা ৰ'ব, মই আপুনি ধৰি দিয়কচোন, এনেকৈ মই ফটো এটা মাৰি লওঁ। গুণাৰটো কেনেকুৱা ডিফাৰেঞ্চটো দেখিছেনে? বা একদম মানে ধৰিবই পাৰিছে ন। এইটো আপোনাৰ কালাৰটো চাওক কেনেকুৱা মানে ফেডেড টাইপৰ, আৰু এইটো কি ধুনীয়া। বা এইটো আপুনি দেখিলেই গম পায় এইটো যে মানে আপোনাৰ দামী গুণা হয় ন? অঁ এইটো কাপোৰটো বনাই আছোঁ, মোটামুটি কাপোৰটোৰ দাম 2 লাখ মান পৰিব আপোনাৰ খৰচা। বা বনাই আছোঁ বৰ্তমান। অৰ্ডাৰ আছে নে এইযোৰ? অঁ বিক্ৰী কৰিব নাই, লোৱা মানুহ আছেতো আজিকালি। মানে মানুহে পিয়ৰ বস্তুটো পোৱা নাই, এইটোৱে কথা। মানে আপোনাৰ পিয়ৰ বস্তুটো বিচাৰেতো আজিকালি। পাতটোহে বিচাৰে। আচ্ছা, গুণাৰ টেষ্টিংটো কোনেও নকৰে। টেষ্টিংটো সদায় কৰোঁ, টেগ মানে আপোনাৰ চিল্ক মাৰ্কটো লগোৱা থাকে। কিন্তু আমি গুণাৰ পাতত যিটো গুণাৰে কৰা হয় সেইটো আমি কেতিয়াও টেষ্ট নকৰোঁ। আৰু এওঁলোকে দেখুৱাই দিছে মানে বজাৰত যিটো ব্যৱহাৰ কৰি থকা গুণা আৰু আচলি গুণা। গতিকে এই মই দেখুৱালোঁ আপোনালোকক, একদম দেখাত মানে দেখিলেই গম পাব আপোনাৰ বজাৰত ইউজ কৰা গুণাটো আৰু তেওঁলোকে যিটো মানে একচুৱেল যিটো গুণা হয়। আৰু ইয়াতে তেওঁলোকে টেষ্টিং ৰিপৰ্টটো দেখুৱাই। অঁ আচ্ছা, এইটো টেষ্টিং ৰিপৰ্ট ন? এইয়া কোনো ফেক্টৰীত আপোনাৰ টেষ্টিং ৰিপৰ্ট কোনো দিব পৰা নাই, আমি টেষ্টিং ৰিপৰ্ট দিম লাগিলে গুণাৰ। অঁ আচ্ছা আচ্ছা। অঁ
এইটো জৰি টেষ্টিং চেণ্টাৰ আচ্ছা বৰ দাম সস্তা হয় কাৰণ তেওঁলোকে যিহেতু ডুপ্লিকেট গুণাটো ইউজ কৰে গতিকে কমতে দিব পাৰে কিন্তু তেওঁলোকে কৈছে যে আমি আচলি গুণা আৰু একদম মানে যিটো পিয়'ৰ সেইটো দি আমি কাপোৰ বনাওঁ গতিকে আমি কাপোৰ কেতিয়াও সস্তাকৈ দিব নোৱাৰোঁ গতিকে যিসকলে মানে পিয়'ৰ বস্তুটো বিচাৰে তেওঁলোকে সদায় কিনিবই গতিকে তেওঁলোকে কৈছে আমি 2 লাখ আপুনি এতিয়া 2 লাখ টকাৰ ৰেঞ্জৰো কাপোৰ বনাই আছে বঢ়িয়া গতিকে আহিব আপোনালোকে নিহাৰিকা ফেক্টৰী চিল্ক হাউচৰ কাপোৰ কিনিবলৈ আৰু বহুত সুন্দৰ সুন্দৰ তেওঁলোকৰ কালেকশ্যন আছে আৰু পিয়'ৰ বস্তু পাব গতিকে আহিব আজি ময়ো গোটেইখিনি চাই বিৰাট ভাল লাগিলে আৰু মোৰ বিয়া আছে গতিকে বিয়ালৈ বুলি আহিম কিনিবলৈ আজি মই আপোনালোকক দেখুৱাবলৈ আহিলোঁ গতিকে ব'লক মেচিন আচ্ছা জেকাৰ্ড মেচিন হয় হয় বেলেগৰ মেচিনৰ লগত আমাৰ মেচিনৰ হয় চিষ্টেমটো অলপ বেলেগ হয় আৰু সেইকাৰণে আমাৰ কাপোৰৰ কোৱালিটিবিলাক বেলেগৰ লগত নিমিলে বেলেগৰ যদি 300 গ্ৰাম লাগে আমাৰ 450 গ্ৰাম লাগে আচ্ছা আচ্ছা মানে সূতাৰ কথা কৈছে পৰিমাণটো আৰু বেলেগৰ যদি আপোনাৰ এটা মাৰ্কেটত আপোনাৰ গুণাৰ কোৱালিটি বহুত আছে 350 টকা 380 টকাৰ পৰা আছে হয় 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 350 টকা 80 টকাৰ বস্তু মই নচুৱেই হয় হয় মোৰ বস্তু হ'ল আপোনাৰ তাৰ ওপৰত হ'ব লাগিব যিহেতু মই দাম ল'ম মোৰ কোৱালিটিও বেছ হ'ব লাগিব হয় হয় চব ফালৰ পৰা বেছ হোৱাৰ পিছতহে কাপোৰযোৰৰ মই দামটো নিৰ্ধাৰণ কৰোঁ হয় হয় ফুল পাৰিলে আমাৰ 4ডাল গুণা লগাই পেলাই বটা যায় বটা যায় আৰু কিছুমানে কি কৰে 2 নম্বৰী কৰি 3ডাল গুণা মিছ কৰি দিয়ে 3ডাল কৰে আচ্ছা 3ডাল কৰাৰ লগে লগে এডাল গুণা কমি গ'ল পইচাটো কমি হৈ গ'ল হয় কিন্তু আমাৰ ফেক্টৰীত কি কৰোঁ আমাৰ 4ডাল মেথডৰ ওপৰত আমি 5ডাল কৰি ইউজ কৰোঁ আচ্ছা যিটো নিয়মৰ ওপৰত মই বনাই হয় যোৰাটোৰ বেজলিংটো উন্নত কৰি বেছি ভাল হয় হয় কোৱালিটিও বেছ দিওঁ গুণাৰ পৰিমাণো বেছি দিওঁ আচ্ছা আমি যিখিনি কাষ্টমাৰ পাইছোঁ কোৱালিটিটোৰ কাৰণে হয় হয় আৰু আমি দিনে ৰাতি আমি ডিজাইন এনি টাইম বনাই থাকোঁ নতুন টেকনিক দি পেলাই ডিজাইনৰ নামতে আমি বহুত টকা খৰচ কৰিছোঁ আৰু সেই খৰচটো আপোনাৰ অন্য ফেক্টৰীত নকৰে এটা ডিজাইনে 1 বছৰলৈকে মাৰি থাকে বুজি পাইছোঁ 1 বছৰলৈকে মাৰি থাকে মানে কি 10 টেক দিয়ে সেইটোৱে থাকে চাৰ্কুলৰ দৰে দোকানক আজি দিলে 2টা আচ্ছা তেওঁটো সেকেন্ড টাইম 2টা নল'ব নেক্সট টাইম আৰু দুখনক দিলে আৰু এখনক দিলে 2টা আচ্ছা মানে গোটেই বছৰ দিন 10টা মান দোকানীক দি ফুৰে 2টা ডিজাইনে যি ডিজাইন এটা সেইটোৱে ঘূৰি থাকে কাৰণে তেওঁ উচিত মূল্যও নাপায় আৰু কোৱালিটি কি কেনেকৈ বনাব লাগে সেইটোও নাজানে এতিয়া আজি এতিয়া আহি আছোঁ আৰু আজি বস্ত্ৰ নগৰী আপোনালোকক দেখুৱালোঁ মই যিমানখিনি পাৰিলোঁ নিহাৰিকা চিল্ক হাউচৰ ফেক্টৰী দেখুৱালোঁ আৰু সকলোখিনি মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ গতিকে আজিৰ ভিডিঅ'টো মই ইমানতে সামৰিছোঁ যদি আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নিশ্চয় নাপাহৰিব গতিকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব মানুহে জানক আমাৰ শুৱালকুছিৰ আমাৰ পাট মুগাৰ যিটো মানে আমাৰ শিল্প আছে সেইটো আমাৰ এতিয়া বৰ্তমানৰ কণ্ডিশ্যনটো কেনেকুৱা হৈছে গতিকে মানুহখিনি আমাক ৰাইজে জানক গতিকে আমি যে পাট কাপোৰ যিটো অৰিজিন বস্তু আমি পিন্ধিব লাগে আমাৰ এই যে আপোনাৰ পলিপাট মিক্স পাট এইবোৰ কোনো ধৰণৰ পাট নাই অকল এইটো পলিষ্টাৰ হয় গতিকে আপোনালোকে সেইবোৰ মানে পৰিত্যাগ কৰি আমাৰ নিজৰ যিটো অৰিজিন সেই বস্তুটো কিনিব লাগে দাম 2 টকা দামেই হওক লাগিলে কিন্তু আমাৰ নিজৰ যিটো মানে পাট সেইটো বস্তুহে আমি সদায় ইউজ কৰিব লাগে আৰু স্কিনৰ কাৰণেও এটা খুব ডাঙৰ কথা গম পালোঁ এই যে পলিপাট মিক্স পাট এইবোৰ যে পাট এই স্কিনৰ কাৰণেও বহুত বেয়া স্কিনৰ কাৰণেও মানে এইবোৰ ইউজ কৰাটো বহুতেই বেয়া গতিকে আপোনালোকে এইবোৰ ব্যৱহাৰ পৰিত্যাগ কৰি আমাৰ যিটো অৰিজিন পাট মুগা সেই বস্তুখিনি আপোনালোকে আঁকোৱালি লওক গতিকে আমাৰ শিল্পসমূহো তেতিয়া আমাৰ জীয়াই থাকিব আমাৰ অসমীয়া জাতিটোৰ যিটো আমাৰ পৰিচয় সেই পৰিচয়খিনিও আমি ধৰি ৰাখিব লাগিব গতিকে আজিৰ ভিডিঅ'টোৰ যোগেদি মই এইখিনিকে মই দেখুৱাবলৈ চেষ্টা কৰিলোঁ গতিকে যদি আপোনালোকৰ ভাল লাগিলে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নিশ্চয় নাপাহৰিব আৰু প্লিজ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু গতিকে সকলোকে ধন্যবাদ জনাই আজি ভিডিঅ'টো মই ইমানতে সামৰিছোঁ